এন্ট্ৰামত গৈ পেলাই নিজৰ খাদ্য নিজৰ লোক সংস্কৃতিক মই দেখাবলৈ সুযোগ পালোঁ। মই খুবেই সুখী আৰু খুব প্ৰাউড ফিল হৈছে যে লাষ্ট মুহূৰ্তত অকল অসমৰ দুজন ৰৈ গৈছিলে আৰু সেই বাক্যশাৰী যে পুৰা ভাৰত আয়া থা ৰেগে আছাম হৃদয় পুৰা স্পৰ্শ কৰি গৈছে আৰু যি কৰিম বুলি ভাবিছিলোঁ মই ভাবোঁ মই সেইখিনি কৰিবলৈ সক্ষম হ'লোঁ। হয় নিশ্চয় আজিকালি কোনো এনেকুৱা নাই যে পুৰুষে বা মহিলাই অকল ৰান্ধে, পুৰুষ মহিলা উভয়ে ৰন্ধন কৰিব পাৰে, প্ৰফেশ্যন হিচাপে ল'ব পাৰে। মাষ্টাৰ চেফত যোৱাৰ আগতে মই নিজে এগৰাকী গৃহিণী হয়, মই কেকৰ অৰ্ডাৰ লৈছিলোঁ, মই খাদ্য নিজে প্ৰস্তুত কৰি ভাল পাওঁ বাবে মই অৰ্ডাৰ লৈছিলোঁ। পঢ়া শুনা কৰিছিলোঁ যদিও মোৰ কোনো চাকৰিত মন নাছিলে, মই চাকৰি কৰিও মই এৰি দিছিলোঁ, কিন্তু যিহেতু ৰন্ধনত মোৰ খুবেই আগ্ৰহ আছিলে আৰু এই বস্তুটোক মই আগুৱাই নিব বিচাৰিছিলোঁ, সেইবাবে মই সেই অৰ্ডাৰ্ছবোৰ লৈছিলোঁ। অকল কেৱল মোৰ নিজৰ আগ্ৰহ আৰু চখৰ কাৰণে লৈছিলোঁ। আৰু ৰন্ধনটো বৰ্তমান যুগত পেচন হিচাপে বহুত ভালকৈ ল'ব পাৰে যদি তাৰ সঠিক উপয়োগ কৰিব পাৰে, ভালকৈ ৰিচাৰ্চ অকণমান কৰি পেলাই যদি কৰিব পাৰে খুবেই ভাল প্ৰফেশ্যন হয়। যেতিয়া আপুনি চাকৰি এৰি ৰন্ধনৰ লগত আহিছিলে তেতিয়া কিছুমান অসুবিধাৰ সন্মুখীন হৈছিল নেকি? যেতিয়া প্ৰথমে এজন ঘৰৰ ফালৰ পৰা কিছুমান অসুবিধা, তেনে মোৰ ঘৰৰ ফালৰ পৰা কেতিয়াও তেনেকুৱা অসুবিধা মই ফিল কৰা নাই। কিছুমান কম্পিটিটিভ এক্সামৰ কাৰণে পঢ়া শুনা কৰিছিলোঁ কিন্তু মোৰ যিহেতু হেঁপাহটোৱে কুকিঙত আছিলে মই গোটেইখিনি এৰি তাৰপিছত মই অকল কুকিঙৰ ৰিচাৰ্চ কৰিছিলোঁ কেনেকৈ নিজৰ খাদ্যক বিশ্ব দৰবাৰত লৈ যাব পাৰোঁ। ফিল হৈছিলে, ফিল কৰিছিলোঁ যেতিয়া মই কিছুমান ফেচবুকৰ বাহিৰা অনুষ্ঠান কিছুমানৰ লগত মই সংযোগ কৰিছিলোঁ তেতিয়া গম পাইছিলোঁ যে আমাৰ অসমীয়া খাদ্য মানুহে নাজানে। আমি অসমত কি খাওঁ বহুতৰ ভুল ধাৰণা যে অকল নন ভেজ চলে বা খাজ খোজ খাতে এনে কয়, কিন্তু এতিয়া যেতিয়া দেখিছে যে অসমত বিবিধতা বহুত আছে, জাতি জনজাতি বেলেগ বেলেগ খাদ্য সম্ভাৰ আছে, পৰিধান বেলেগ বেলেগ আছে, তো মই চেষ্টা কৰিছিলোঁ যে মই সেই বস্তুখিনিক লৈ পেলাই কাম কৰোঁ আৰু মাষ্টাৰ চেফ ইণ্ডিয়াত যোৱাৰ হেঁপাহ এটা আছিলে আৰু সপোন দেখিছিলোঁ যে এদিন হ'লেও মই মাষ্টাৰ চেফ ইণ্ডিয়াত যাম আৰু নিজৰ অসমীয়া খাদ্য প্ৰস্তুত কৰি বিশ্ব দৰবাৰত অসমীয়া খাদ্য উলিয়াই আনিম। ভবা নাছিলোঁ ইমান দূৰলৈকে যাম, লাষ্ট পৰ্যায়লৈকে মই থাকিম মই কেতিয়াও ভবা নাছিলোঁ। এই গোটেই জাৰ্ণিটো মোৰ বাবে খুবেই এটা সপোনতকৈ কম নহয়। ইমান ডাঙৰ শ্বেফৰ আগত মই নিজৰ হাতেৰে বনোৱা খাদ্য তেওঁলোকে টেষ্ট কৰিবলৈ পাইছে আৰু নিজৰ লাষ্ট পৰ্যায়ত পুৰা অসমীয়া মেনু মই ৰাখিছিলোঁ। 3-course মিল আছিলে, চুঙাত দিয়া মুৰ্গী মাংস, পঁইতা ভাতৰ থালি, বেলেগ বেলেগ পুৰা পিটিকা আছিলে আৰু ডেজাৰ্টত আছিলে কেটলি পিঠা যোনটো একেবাৰে চিম্পল বস্তু, তাক অকণমান মই বেলেগ ধৰণে মডিফাই কৰি পেলাই তাতে মই প্ৰেজেণ্ট কৰিছিলোঁ। মোৰ পাৰফৰ্মেঞ্চ লৈ পেলাই মই খুবেই সুখী। সেই মুহূৰ্তখিনি মই ভাষাৰে বুজাব নোৱাৰোঁ, ইমান প্ৰাউড ফিল হৈছিলে। কেতিয়াবা ইমান বেয়া লাগিছিলে আগতে যে মানে নৰ্থ ইষ্টো নাজানো কিয় বা অসমৰ পৰা কোনো কিয় নাজানে মাষ্টাৰ চেফত। মানুহে পাৰ্টিচিপেট কৰে, অডিশ্যন দিয়ে কিন্তু কলকাতা অডিশ্যনত গৈ পেলাই আউট হৈ যায়, কিন্তু মই এবাৰ যেতিয়া দেখিলোঁ যে আমি দুটা আগবাঢ়ি গৈ আছোঁ লাহে লাহে তেতিয়া সেই ট্ৰফিটো পোৱাৰ হেঁপাহ আৰু জাগি গৈ আছিলে আৰু যেতিয়া লাষ্ট মুহূৰ্তত মই আৰু নয়নজ্যোতি আছোঁ সেই সময়খিনি মই বুজাব নোৱাৰোঁ। ইমান সুখী হৈছিলোঁ, ইমান প্ৰাউড ফিল হৈছিলে, একেবাৰে মানে চকুৰ পানী আমাৰ গৈ আছিলে, আমি মানে এটা আনন্দৰ চকুলো গৈ আছিলে, সেই বস্তুখিনি মই ভাষাৰে বুজাব নোৱাৰোঁ। যি মই ঘূৰি আহিছোঁ অসমৰ খাদ্যক মই আগুৱাই লৈ যাব লাগে, অকল মাষ্টাৰ চেফ ইণ্ডিয়া বুলি নহয়, মাষ্টাৰ চেফ ইণ্ডিয়াৰ বাহিৰতো বহুত অনুষ্ঠান প্ৰতিষ্ঠান আছে য'ত মই অসমৰ খাদ্য সম্ভাৰক লৈ পেলাই কাম কৰিব বিচাৰোঁ। বাহিৰৰ যেনেকৈ অসমৰ বাহিৰত কিছুমান ৰেষ্টুৰেণ্ট আছে, হোটেল আছে ভাল ভাল, সেইবোৰত মই বিচাৰোঁ যে মোৰ অসমৰ এখন সুকীয়া থালি হওক, সেই এটা যেনেকৈ নৰ্থ ইণ্ডিয়ান খানা বা নৰ্থ ইণ্ডিয়ান কুজিনে এটা স্থান পাইছে, তেনেকৈ মোৰ অসমীয়া খাদ্যই এটা বেলেগ স্থান দখল কৰক অসমৰ বাহিৰত।